Hello everyone, welcome to my YouTube channel Civil Spare Insights. এইটো ভিডিঅ'ত মই Geotechnical Engineering or 75টা question discuss কৰিম. So these questions are very important with key concept মই question can discuss কৰিম. So আপুনি যদি APSC AE বা JEE বা আদাৰ civil engineering exam preparation কৰি আছে তেতিয়াহ'লে আপোনাৰ বাবে এইটো ভিডিঅ' হেল্পফুল হ'ব. এটা ৰিকুৱেষ্ট কৰিছোঁ, আপুনি যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰিব পাৰে, যিহেতু মই চিভিল ইঞ্জিনিয়াৰিং ৰিলেটেড ভিডিঅ' দি থাকোঁ. চ' লগতে বেল আইকন প্ৰেছ কৰি থ'ব, যেতিয়া ভিডিঅ' আপলোড দিওঁ তেতিয়া আপুনি ন'টিফিকেশ্যন পাব. অ'কে, চ' অলপ ভিডিঅ'টো আৰম্ভ কৰোঁ. চ' আমাৰ ফাৰ্ষ্ট কুৱেশ্যনটো কি আছে? One of the following scientists is associated with theory in soil mechanics. চ' theory of soil mechanics লগত কোনগৰাকী চাইণ্টিষ্ট এছ'চিয়েটেড হয়? চ' আমি জানো যে কাৰ্ল টাৰ্জেগি ইজ এছ'চিয়েটেড উইথ soil mechanics, right, which is also known as father of soil mechanics. Okay, father of soil mechanics. মনত ৰাখিব, আমাৰ soil mechanicsৰ ডেফিনেশ্যন আমাৰ কাৰ্ল টাৰ্জেগিয়ে দিছিলে. অ'কে, ফিনেমৰ ইজ এছ'চিয়েটেড উইথ হাইড্ৰলজি. Okay, so coming to the next question, loess is a silt deposit by wind. These deposits have, so what is loess? Loess is a collapsible soil. Okay, collapsible fine grain soil, collapsible fine silt. Okay, which is deposited by wind. Okay, winder দ্বাৰা কি হয়? Deposited হয়. Okay, এতিয়া লোয়েছ কি হয়? আমাৰ কলাপচিবল হয়. কলাপচিবল মানে আণ্ডাৰ স্মল লোডিঙত কি হয়? কলাপছ কৰে, তাৰ মানে কি হয়? উইক হয়, ৰাইট? চ' লোয়েছৰ কি থাকিব? ল' ডেঞ্চিটি থাকিব আৰু কি থাকিব? কম্প্ৰেছিভলি বেছিকৈ থাকিব, ৰাইট? তাৰ মানে চেটেল কৰিব, ৰাইট? আণ্ডাৰ স্মল লোডিং ইট উইল চেটেল ডাউন. ডেট ইজ আৱাৰ অপশ্যন ডি ইজ দ্য কাৰেক্ট আনচাৰ. Okay, coming to the next question, select the correct statement. Unit weight of dry soil is greater than unit weight of wet soil. So what is unit weight of soil? So soil কি থাকে? air থাকিব. volume of, first of all we will have, so unit weight is equal volume weight of soil upon volume of soil. So weight of soil কি থাকিব? weight of solid থাকিব plus weight of water থাকিব plus weight of air থাকিব. Normally we neglect weight of air, right? Because it value is very less, right? So volume of void কি থাকিব? volume of soil volume of solid plus volume of void plus volume of air, right? So volume of void will be consist of volume of, either it will be filled by volume of water or air, right? So এতিয়া অপশ্যনত কি দিয়া আছে? ইউনিট ৱেট অফ ড্ৰাই চইল ইজ গ্ৰেটাৰ দেন ইউনিট ৱেট অফ ৱেট চইল. ড্ৰাই চইলত কি থাকিব? আমাৰ যিখিনি ভইড আছে চইলৰ ভইডখিনি কি হৈ যাব? এয়াৰৰ দ্বাৰা ফিল্ড হ'ব. অ'কে, তাত কোনো ৱাটাৰ নাথাকিব. বাকী ৱেটত কি? ৱেট চইলত কি থাকিব? দ্য ভইড ইজ কমপ্লিটলি ফিল্ড বাই ৱাটাৰ. তাৰমানে অভিয়াছলি ইউনিট ৱেট অফ ৱেট চইল বেছি হ'ব, যিহেতু আমাৰ ৱাটাৰৰ দ্বাৰা ফিল হৈ আছে, ৰাইট? চ' ইট উইল বি গ্ৰেটাৰ দেন দ্য ড্ৰাই চইল. চ' অপশ্যন এ ইজ দ্য কাৰেক্ট, ইনকাৰেক্ট. Okay, for dry soil, dry unit weight is less than total unit weight. So dry soil বাবে volume of air is filled by, volume of void is filled by air. So dry unit weight less than আৰু total unit weight. So total unit weight same হ'ব, যিহেতু আমাৰ dry soilত water নাথাকিবই. So total unit weight আৰু dry unit weight will be equal. So option B is also incorrect. So unit weight of soil is increases due to submergence in water. Submergence মানে যেতিয়া আমাৰ soil ছাবমাৰ্জত থাকিব, ৱাটাৰ টেবুল যেতিয়া তলত থাকিব ৱাটাৰ টেবুলৰ, তেতিয়া কি হ'ব? চইলটো ফাৰ্ষ্ট অফ অল চেচুৰেটেড হ'ব. অ'কে, আৰু কি কৰিব? চইলৰ ফ'ৰ্চেদি কি কৰিব? এটা বায়ন ফ'ৰ্চ উইল বি এক্টিং. চ' বায়ন ফ'ৰ্চ এক্টিং কৰাৰ বাবে কি হ'ব? আমাৰ চইলৰ যিটো ইউনিট ৱেট উইল বি ৰিডিউচেছ. অ'কে, ইউনিট উইল বি ৰিডিউচেছ বাই গামা ডাব্লিউ অফ ৱাটাৰ. মনত ৰাখিব. চ' আমাৰ যিটো চেচুৰেটেড ইউনিট ৱেট আছে, সেই চেচুৰেটেড ইউনিট ৱেটটো ইউনিট ৱেট অফ ৱাটাৰৰ দ্বাৰা ৰিডিউচ কৰিব. মনত ৰাখিব, ছাবমাৰ্জ ৱেট ইজ ইকুৱেল টু দ্য ইউনিট ৱেট অফ চেচুৰেটেড চইল মাইনাছ গামা ডাব্লিউ. অ'কে, চ' ছাবমাৰ্জেন্সৰ বাবে কি হ'ব? আমাৰ ইউনিট ৱেট উইল বি ডিক্ৰিজিং. অ'কে, চ' অপশ্যন ডি ইজ দ্য কাৰেক্ট আনচাৰ. এটা কথা মনত ৰাখিব, যেতিয়া আমাৰ চইলটো চেচুৰেটেড হয়, চেচুৰেটেড হোৱা মানে ছাবমাৰ্জত থকা নহয়. মনত ৰাখিব, যদি if the soil is in saturated condition, then it cannot be said
to be in submerged condition. Okay, but if the soil is in submerged condition, then it can be said that it is saturated. Okay, so when soil is in submerged condition, the soil will be always in saturated condition. Okay, coming to the next question, void ratio of soil mass can. So void ratio is denoted by E, right? Small e is equal to volume of void upon volume of solid. The void ratio কি হ'ব নোৱাৰে, জিৰ' হ'ব নোৱাৰে কেতিয়াও। কিয় জিৰ' হ'ব নোৱাৰে? যদি এই ভেলু যদি জিৰ' হ'ব লাগে তেতিয়াহ'লে কি হ'ব, ভলিউম অফ ভয়েড উইল বি জিৰ'। ভলিউম অফ ভয়েড মানে কি, চইলত কি থাকিব, এয়াৰ থাকিব, অ'কে, চলিড থাকিব আৰু নট এয়াৰ থাকিব, ভয়েড থাকিব, ৰাইট? চ' ভয়েড থাকিব। চ' ভয়েড মে বি ফিল্ড বাই এয়াৰ অৰ ৱাটাৰ। এতিয়া যদি চইলত যদি পৰ্চে নাথাকে, যদি ভয়েড নাথাকে, তেতিয়াহ'লে সেইটোক আমি কি নক'ম, চইল বুলি নক'ম, সেইটো ৰক হৈ যাব। অ'কে, চ' ভলিউম অফ ভয়েড, চ' ভলিউম অফ ভয়েডৰ কিবা এটা ভেলু থাকিবই লাগিব, ৰাইট? চ' ইৰ ভেলু কেতিয়াও জিৰ' নহ'ব। অ'কে, এতিয়া এতিয়া ইৰ ভেলু কেতিয়াও কি নহ'ব, জিৰ' নহ'ব, জিৰ'তকৈ সদায় বেছি হ'ব। এতিয়া ইৰ ভেলু ওৱানতকৈ বেছি হ'ব নে নাচাওঁ আমি। যেতিয়া ড্ৰাই চইল হয়, ড্ৰাই চইলত কি থাকে, ভলিউম অফ সলিড থাকিব প্লাছ ভলিউম অফ ভয়েড থাকিব, ৰাইট? দ্য ভলিউম অফ ভয়েড উইল বি কমপ্লিটলি ফিল্ড বাই what? Completely filled by air. অ'কে, তাৰমানে ভলিউমখিনি ভয়েড আমাৰ যিখিনি প'ৰ্চ আছে, প'ৰ্চখিনি এয়াৰৰ দ্বাৰা ফিল্ড হৈ থাকিব। অ'কে, তাৰমানে ভলিউম অফ ভয়েড মে বি হায়াৰ দেন ভলিউম অফ সলিড। অ'কে, তাৰমানে ভয়েড ৰেচিঅ' মে বি গ্ৰেটাৰ দেন 1 অলছ'। অ'কে, ভলিউম অফ ভয়েড মানে ভলিউম অফ ভয়েডৰ একো লিমিট নাথাকে, কিমান ভয়েড এয়াৰৰ দ্বাৰা ফিল হ'ব তাৰ কোনো লিমিট নাথাকে, আপাৰ লিমিট নাই। চ' ক্যান বি গ্ৰেটাৰ দেন ইউনিটি, টেক এনি ভেলু গ্ৰেটাৰ দেন 0, টেক ভেলুজ বিটুইন 0 and 1 only. So option A is the correct answer. So if the volume of void is equal to the volume of solid in a soil mass, then the value of porosity and void ratio respectively are. So porosity মানে divided by n. Okay, volume of void by volume of total volume denote কৰো, right? আৰু void ratio volume of void by volume of solid, right? এটা ৰিলেশ্যন আছিল কি, ভলিউম অফ ভয়েড আৰু পৰচিটি আৰু ভয়েড ৰেচিঅ'ৰ মাজত কি এটা ৰিলেশ্যন আছিল নহয়। ৰিলেশ্যনটো হ'ল আমাৰ n is equal E plus 1 plus E. অ'কে, চ' ভলিউম অফ ভয়েড ইজ ইকুৱেল টু দ্য ভলিউম অফ সলিড, মানে ভলিউম অফ ভয়েড ইজ ইকুৱেল টু দ্য ভলিউম অফ সলিড, তাৰমানে ভয়েড ৰেচিঅ' কিমান, ভয়েড ৰেচিঅ' ইজ 1। যদি ভয়েড ৰেচিঅ' 1 হয়, পৰচিটি কিমান হ'ব, 1 plus 1, ৰাইট? ডেট ইজ আৱাৰ 0.5। অ'কে, চ' অপশ্যন আগত কি দিয়া আছে, পৰচিটি। চ' পৰচিটিৰ ভেলু কিমান হ'ব, 1 হ'ব, আৰু ভয়েড ৰেচিঅ'ৰ ভেলু কিমান হ'ব, 1 হ'ব। চ' পৰচিটি 0.5 হ'ব আৰু ভয়েড ৰেচিঅ' কিমান হ'ব, 1.0 হ'ব। অ'কে, চ' কামিং টু দ্য নেক্সট কুৱেশ্যন, when the degree of saturation is 0, the soil mass under consideration represents. So degree of saturation যেতিয়া 0 হ'ব, তাৰমানে কি আমাৰ void when the complete pores is filled with air, এয়াৰৰ দ্বাৰা যেতিয়া ফিল্ড হ'ব তেতিয়া তাক কি বুলি ক'ম আমি, ড্ৰাই চইল বুলি ক'ম, ৰাইট? চ' ড্ৰাই চইলত কিমান ফেজ থাকে? চ' আমি জানো চইল তিনিটা ফেজৰ দ্বাৰা কনচিষ্ট কৰে। দেট ইজ আৱাৰ ফাৰ্ষ্ট অফ অল সলিড, দেন উই হেভ water, then we will have air. So these are void, right? So if this void is completely filled by air, then we will not have any water. So the soil consideration will be having two phase system, okay, with soil and air. Okay, যেহেতু আমার water কি আছে, 0 আছে। Okay, so option B is the correct answer. If the degree of saturation of a partially saturated soil is 16%, then air content of soil. So আমি জানো যে কি জানো আমি, degree of saturation is equal as, which is কি কৈছে, ডিগ্ৰী অফ saturation of partially saturated soil, মানে আমাৰ ভয়েড যিখিনি প'ৰ্চ আছে, প'ৰ্চখিনি 60% কিহৰ দ্বাৰা ফিল হৈ আছে, ডিগ্ৰী অফ saturation মানে ৱাটাৰৰ দ্বাৰা ফিল হৈ আছে। 60% ইজ টেকেন বাই ৱাটাৰ, আৰু ৰিমেইনিং কিমান থাকিব, 40%। চ' ইয়াৰ কণ্টেণ্ট কিমান হ'ব, 40% হ'ব। অ'কে, নেক্সট কুৱেশ্যনটোলৈ যাওঁ। নেক্সট কুৱেশ্যনত কি দিয়া আছে, ইফ দ্য ৱাটাৰ কণ্টেণ্ট অফ এ ফুলি চেচুৰেটেড চইল মাছ
is 100%, then the void ratio of the sample is, this is the water content of a fully saturated soil mass. The formula is নহয় সিৱাগত কি আছে fully saturation মানে 100%, S is equal to 100 মানে 1, S equal to 1, আৰু যেতিয়া soil sample যেতিয়া fully saturated হয় তাৰ মানে water content value কিমান হ'ব 100% হ'ব. Okay, so S and W will be taken, can be taken 1. Okay, so মানে E is equal কি থাকিব G থাকিব. Okay, so void ratio will be equal to the specific gravity of soil. So option B is the correct answer. The ratio of volume of void to the volume of soil mass, so volume of void to volume of soil mass. Okay, so which option will be the correct answer? That is our porosity. Okay, so coming to the next question. Which of the following statement is correct? Both peat and muck are organic soil. So peat and muck, peat কি হয় peat হল আমার পিটত কি থাকে ডিকম্পোজ প্লান্ট থাকিব ডিকম্পোজ প্লান্টস ওকে প্লান্টস বা ভেজিটেবল সো ভেজিটেটিভ ম্যাটার যেখানে থাকে দ্যাট ইজ আওয়ার পিট ওকে পিট তার মানে কি পিট হল অর্গেনিক ওকে যদি কালাৰৰ কথা কওঁ কালাৰটো হল ব্ল্যাক ওকে বাকি আৰু এটা আছিলে মাক এতিয়া মাকত কি থাকে মাকত থাকিব আপোনাৰ অৰ্গেনিক প্লাস ইনঅৰ্গেনিক থাকিব ওকে সো ফাইন টেক্সচাৰ আৰু ডিকম্পোজ মেটাৰ থাকিব প্লাস ইনঅৰ্গেনিকো থাকিব ওকে মনত ৰাখিব সো যদি পিট এণ্ড মাক যদি কম্বাইন কৰোঁ দেন উই গট কিউমুলাছ সয়েল মনত ৰাখিব দ্যাট ইজ ভেৰি ইম্পৰ্টেণ্ট cumulus soil. Okay, so which option will be the correct? Both peat and muck are organic soil. Both peat and muck are inorganic. Option is incorrect. Peat is organic soil, whereas muck is inorganic. It is also incorrect. So option A is the correct answer, right? So coming to the 11th question, which of the following factors is predominant in the granular soil? So we know that granular soil কি থাকে sand থাকিব গ্ৰাভেল থাকিব ৰাইট সো sand গ্ৰাভেল থাকিব আৰু কি থাকিব আৰু সিল থাকিব পাৰে অলপ কম বেছি পৰিমাণে থাকিব পাৰে নাথাকিব পাৰে ওকে সো হিয়াৰ গ্ৰাভেলত কি থাকে গ্ৰানুলাৰ সয়েল মানে কি আমাৰ কম্পোজিশন অফ দিস ওকে সো এই তিনিটা বস্তু থাকাৰ বাবে কি হয় আমাৰ ফ্ৰিকশনটো প্ৰিডমিনেন্ট হয় মানে আমাৰ আৰু ওয়েল গ্ৰেডেড কম্পোজিশন বনায় oil get compression form করে that is about strong okay so shear strength is more মত রাখিব এই গ্রানুলার সয়েলৰ shear strength is more এভাবে আমি কি করব আমি রোডত ইউজ করব ওকে সো গ্রানুলার সয়েলত কি না থাকে কোহেজন না থাকে যেহেতু আমার ক্লে না থাকিলে কি হ'ব কোহেজন না থাকিব রাইট সো ফ্রিকশন আছে আর এডহেজন না থাকিব সো অপশন বি ইজ দ্য কারেক্ট আনসার if the sand in situ is in its densest state so sand then the relative density of sand is so sand যদি in situ condition যদি densest state থাকে যেটা হলে relative density formula কি আছিল id is equal e max minus e natural upon e max minus e minimum right so here the soil is in what condition densest condition মানে e max এর ভ্যালু কি হ'ব e minimum এর ভ্যালু কি হ'ব e minimum মানে densest condition মানে কি ন্যাচারাল আছে ওকে তার মানে e minimum minus e natural upon e maximum minus e natural মানে e minimum এর ভ্যালু কি হ'ব e natural হ'ব so we'll get value 1 so densest condition soil relative density কিমান হ'ব that is our 1 okay আৰু এটা কথা যদি আমাৰ সয়েলটো যদি হেৰিত থাকে লুজেস্ট কন্ডিশনত থাকা মানে কি আমাৰ ই mn এর ভ্যালু কিমান হ'ব ই mn এর ভ্যালু হ'ব আপোনাৰ ই mn নহয় ই n এর ভ্যালু কিমান হ'ব ন্যাচারাল ভ্যালু কিমান হ'ব ই মিনিমাম রাইট সো ই ন্যাচারাল ভ্যালু মানে ন্যাচারাল কন্ডিশনত সয়েল কি অৱস্থাত আছে ই মিনিমামত অৱস্থাত আছে ই মিনিমাম মানে আমাৰ
নট ই মিনিমাম, ই মেক্সিমামত আছে। যিহেতু ই নেচাৰেলত কি আছে, আমাৰ চইলটো লুজেষ্ট কণ্ডিশ্যনত আছে, ৰাইট। লুজেষ্ট কণ্ডিশ্যনত থকা মানে আমাৰ চইলটোত কি আছে, ভইড মেক্সিমামত আছে, ৰাইট। ভইড মেক্সিমাম থকা মানে ই মেক্সিমাম, ৰাইট। চ' ই মেক্সিমাম মাইনাছ ই মেক্সিমাম হ'ব। চ' ই মেক্সিমাম মাইনাছ ই নেচাৰেল, ই মিনিমাম, ৰাইট। চ' হিয়াৰ ই মেক্সিমাম মাইনাছ ই মেক্সিমাম কিমান হ'ব, 0 হ'ব। চ' আল্টিমেটলি দ্য ভেলু উইল বি 0, ৰাইট। কিবা এটা থাকিব তলত। So when the sand is in loosest condition, then the relative density of the sand will be 0. But when it is in densest condition, then it will be 1. Okay. Now coming to the next question, geological cycle for the formation of soil. So geological cycle for the formation of soil. Soil কেনেকৈ ফৰ্ম কৰে? ফাৰ্ষ্ট অফ অল কি হয়, আমাৰ যিটো এক্সিষ্টিং ৰক আছে, এক্সিষ্টিং ৰক, চ' আমাৰ ৰকৰ পৰা চইল ফৰ্ম হ'ব, ৰাইট। চ' এক্সিষ্টিং ৰকৰ পৰা ফাৰ্ষ্ট অফ অল কি হ'ব, ৱেদাৰিং একশ্যন হ'ব। ৱেদাৰিং মানে ৱেৰ এণ্ড টেয়াৰ হ'ব, ৰাইট। ৱেদাৰিং একশ্যন হ'ব। চ' ৱেদাৰিং একশ্যন হ'ব, দেন কি হ'ব, ট্ৰাভেল কৰিব। ৱেদাৰিং একশ্যন হোৱাৰ পিছত কি কৰিব, এই ট্ৰান্সমিট কৰিব। অ'কে, চ' ট্ৰান্সমিট কৰিব, ৰাইট। দেন কি হ'ব, দেন কোনো এটা জেগাত কি হ'ব, ডিপ'জিট কৰিব, ৰাইট। চ' ডিপ'জিট কৰি কি হ'ব, তাৰ হাইটটো ইনক্ৰিজ কৰিব, ৰাইট, লিফ্টিং হ'ব। চ' ডেট ইজ কল আৱাৰ আপহেভেল। অ'কে, আপহেভেল। চ' ফাৰ্ষ্ট অফ অল এক্সিষ্টিং ৰকৰ পৰা কি হ'ব, ৱেদাৰিং হ'ব, দেন ট্ৰান্সপৰ্টেশ্যন হ'ব, দেন ডিপ'জিশ্যন হ'ব, দেন আপহেভেল হ'ব। চ' হুইচ অপশ্যন উইল বি দ্য কাৰেক্ট আনচাৰ, ৱেদাৰিং, ট্ৰান্সপৰ্টেশ্যন, ডিপ'জিশ্যন এণ্ড আপহেভেল। চ' অপশ্যন ডি ইজ দ্য কাৰেক্ট আনচাৰ। চ' for proper field control, which of the following methods is best suited for quick determination of water content of soil mass? So আমি যেতিয়া water content determine কৰোঁ for soil mass, so which method will be the quicker? So আমি জানো calcium carbide method is the quicker method, okay? আৰু যদি accurate ৰিজাল্টৰ বাবে আমি কোনটো মেথড এডপ্ট কৰোঁ, ডেট ইজ আৱাৰ অভেন ড্ৰাইং মেথড। মনত ৰাখিব, অভেন ড্ৰাইং মেথডটো হ'ল আমাৰ most accurate method, but if I talk about the quicker method, then it will be calcium carbide method. Okay, so আৰু এটা কথা মনত ৰাখিব, যেতিয়া calcium carbide টেষ্ট আমি কৰোঁ, calcium carbide method দি যেতিয়া আমি চইলৰ ৱাটাৰ কণ্টেণ্ট ওলাওঁ, তেতিয়া কি গেছ ফৰ্ম কৰিব, calcium carbide যদি ৱাটাৰৰ লগত ৰিয়েক্ট কৰে, then it will give acetylene gas. মনত ৰাখিব, it is also important, acetylene gas. Okay, acetylene gas. Okay, coming to the next question. আৰু এটা কথা, চেন কি আছিলে, অভেন ড্ৰাইং মেথডত কি কৰে, অভেন ড্ৰাইং মেথডৰ টেম্পাৰেচাৰটো আমি 110 ডিগ্ৰী চেলচিয়াছ এৰাউণ্ড ৰাখোঁ। অ'কে, যদি 110তকৈ যদি বেছি টেম্পাৰেচাৰ দিওঁ, তেতিয়াহ'লে কি হ'ব, আমাৰ চইলটো ক্ৰিষ্টেলাইজ হৈ যাব। অ'কে, সেইবাবে আমি কি কৰোঁ, এই টেম্পাৰেচাৰটো মেইনটেইন কৰিব লাগে। বাকী যদি চইলটো যদি আমাৰ অৰ্গেনিক, যদি আমাৰ চইলত যদি হেৰিৰ পৰিমাণ যদি বেছি থাকে, যদি আমাৰ জিপচাম হয়, তেতিয়াহ'লে আমি কি কৰোঁ, 80 ডিগ্ৰী এৰাউণ্ডত ৰাখোঁ, 80 ডিগ্ৰী চেলচিয়াছ। অ'কে, কামিং টু দ্য নেক্সট কুৱেশ্যন, এ পিকনিমিটাৰ ইজ ইউজ টু ডিটাৰমাইন। চ' পিকনিমিটাৰ টেষ্ট আমি কৰোঁ। পিকনিমিটাৰ কি ডিটাৰমাইন কৰাৰ বাবে কৰোঁ, ডেট ইজ আৱাৰ ৱাটাৰ স্পেচিফিক গ্ৰাভিটি এণ্ড ৱাটাৰ কণ্টেণ্ট এণ্ড স্পেচিফিক গ্ৰাভিটি। অ'কে, মনত ৰাখিব, ৱাটাৰ কণ্টেণ্ট এণ্ড স্পেচিফিক গ্ৰাভিটি। আৰু এটা কথা, পিকনিমিটাৰ ইজ ইউজ ফৰ কোহেজনলেছ চইল। মনত ৰাখিব, কোহেজনলেছ চইল। কিয় কোহেজনলেছ চইল চুইটেবল হয় পিকনিমিটাৰৰ বাবে, কাৰণ কোহেজন চইলত কি থাকে, কোহেজন চইলত আমাৰ কি থাকে, ক্লে থাকিব, ৰাইট। চ' আমাৰ কি থাকিব, ক্লে মিনাৰেল থাকিব। চ' কোহেজন চইলত ক্লে মিনাৰেল থকাৰ বাবে কি হয়, তাতে যিখিনি ভইড আছে, ভইডটো তাতে যিখিনি আমাৰ এণ্ট্ৰেপ এয়াৰ আছে ভইডত, এণ্ট্ৰেপ এয়াৰটো আমি ৰিমুভ কৰিব নোৱাৰোঁ। তাৰ বাবে কি হয়, আমাৰ ফুল ৰিজাল্ট দিয়ে। অ'কে, আমাৰ যিহেতু এণ্ট্ৰেপ এয়াৰটো ৰিমুভ কৰা ইন কেছ অফ কোহেজন চইল ইজ নট ডেট ইজি, চ' ডেটছ ৱাই উই গ' ফৰ কোহেজনলেছ চইল, হুইচ ইজ accurate. Okay, which is giving accurate result. Stokes law is valid only if the size of particle. So Stokes law is valid only if the size of particle is between 0.2 mm to 0.002 mm. মনত ৰাখিব, তাৰমানে ষ্টক্স ল' আৰু দুই এটা কথা কৈ দিছোঁ। ষ্টক্স ল' যেতিয়া আমি পঢ়োঁ, ষ্টক্স ল'ত আমি যিটো এজাম্পশ্যন লওঁ, ষ্টকে কি এজাম্পশ্যন লৈছে, ফাৰ্ষ্ট অফ অল আমাৰ যিখিনি চইল পাৰ্টিকেল আছে, চইল পাৰ্টিকেল স্পেৰিকেল হয়,
আৰু সেটেলমেণ্টটো হেৰি কি কয় ইনফিনিট ৱালত হৈ আছে মনত ৰাখিব আমাৰ সেটেলমেণ্টটো ইনফিনিট কণ্টেইনাৰত হৈ আছে মানে এজাম কৰোঁ আমি কণ্টেইনাৰত হৈ আছে বাকী আমাৰ যিখিনি চইল পাৰ্টেল সেটেল কৰি আছে চ' সেই সেটেলটো আমি ডিস্ক্ৰিট সেটেলিং বুলি ধৰি লওঁ ডিস্ক্ৰিট সেটেলিং মানে এটা চইল পাৰ্টিকুলাৰ আনটো চইল পাৰ্টিকুলাৰ ওপৰত ডিপেণ্ডেণ্ট নহয় প্ৰত্যেকতে কি হয় এটা ডিফাৰেণ্ট ভেলচিটি আছে অ'কে আমি এইটো এজুম কৰি লওঁ অ'কে আৰু এই ষ্টক্স লটো ভেলিড হয় 0.2 mm পৰা 0.002 mm লৈকে এতিয়া 0.2 mm ইয়াতকৈ যদি কম চাইজৰ পাৰ্টিকুলাৰ যদি ষ্টক্স ল যদি আমি কৰোঁ এপ্লাই কৰোঁ কি হ'ব মানে 0.002 mm বাবে কি হয় 0.002 mm তলৰ চইল পাৰ্টিকুলাৰত কি হয় ব্ৰাউনিয়ান ম'শ্যন দেখা দিয়ে ব্ৰাউনিয়ান ম'শ্যন মানে কি হয় জিগজাগ ফ'ল' কৰা আৰম্ভ কৰে চ' ইট ইজ নট ইজিয়াৰ টু সেটেল ডাউন দ'জ পাৰ্টিকলছ চ' সেইবাবে আমি কি কৰোঁ ষ্টক ল' নকৰোঁ ৰাইট চ' আৰু এটা আছিলে 0.2 মিটাৰকৈ যদি বেছি হয় তো 0.2 মিটাৰকৈ যদি বেছি হয় কি হ'ব 0.2 মিটাৰৰ চাইজ যদি বেছি হয় তেতিয়াহ'লে টাৰ্বুলেণ্ট ফ্ল' দেখা দিব অ'কে সেইবাবে মনত ৰাখিব যে এই ভেলু দুটা মানে লিমিটিং ভেলু হয় ইয়াৰ মাজত ৰাখিব লাগে কামিং টু দ্য নেক্সট কুৱেশ্যন দ্য ইউনিট ৱাইট অফ এ কমপ্লিট চেচুৰেটেড চইল ইজ গিভেন বাই চ' কমপ্লিটলি চেচুৰেটেড চইল ফাৰ্ষ্ট অফ অল ফৰ্মুলা কি আছিল that is our gamma w 1 plus se 1 plus e right so here in this equation ki dia ase completely with saturated tar mane s value kiman hobo 1 hobo so gamma w 1 plus e okay gamma w 1 plus e upon okay this is the correct answer right g plus e or not 1 plus e g plus se so option a is the correct answer. So coming to the next question, which of the following is a measure of particle size range? So particle size or range or quantity measure kore. That is our first of all effective size, which is incorrect. Uniformity coefficient. So uniformity coefficient is the correct answer. Particle size range or measure kora jitu amar factor ase etu hol amar uniformity coefficient. The coefficient of curvature ki kore particle size or curve jitu ase tar shape determine kore. Okay, particle size, shape of particle size curve আমি যেতিয়া কার্ভ ড্র কৰোঁ মানে আমি যেতিয়া গ্ৰাফ ড্ৰ কৰোঁ তাৰ যিটো শেপ আছে পাৰ্টিকেল চাইজৰ that is given by coefficient of curvature okay so option b is the correct answer. Which of the following statement is correct? Uniformity coefficient represents the shape of the particle size distribution curve. Uniformity coefficient represents the shape of particle size distribution curve. No, uniformity coefficient no, coefficient of curvature है. Okay. So for a well graded soil mane when the soil sample contain all size particle jeta contain kore all graded soil particle jeta contain kore then we call it as well graded soil. Both uniformity coefficient and coefficient of curvature are nearly unity. So well graded soil babe nearly unity no hai. A soil is said to be well graded if it has most of the particles is about the same size. So well graded kita kom ami jeta same particles thakibo jano same particles no wall particles jeta thakibo then we call it as well graded. So option D is the correct answer. Okay, none of the above. So here well graded particular babe kiman lage so c or value c mane coefficient of uniformity. So coefficient of uniformity value kiman hoy well graded babe 4 hoy 6 হয় 6 4 কিহৰ বাবে হয় this is 4 6 এর বাবে এটো হল সেন্টার বাবে আৰু cu is greater than 4 that is our 4 gravel okay so coming to the next question uniformity coefficient of a soil is always less than 1 no never less than 1 always equal to 1 no so equal to or less than 1 no so equal to or greater than 1 so option D is the correct answer. Coming to the next question, if the natural water content of soil mass lies between its liquid limit and plastic limit, so this is our Atterberg limit graph. So here gamma ws wp wl okay মাজত কি আছে solid semi solid liquid plastic liquid. So soil কি হত আছে
আৰু ইয়াৰ ৰেসপেক্টিভ ভলিউম যদি লিখোঁ ডেট ইজ আৱাৰ ভি অফ ডি ভি ড্ৰাই ইয়াত কি থাকিব ভি অফ পি প্লাষ্টিক ভলিউম এইটো হ'ল আমাৰ ভি অফ লিকুইড চ' লিকুইড লিমিট ভলিউম নেচাৰেল ৱাটাৰ কণ্টেণ্ট অফ সইল মাছ ইজ লাইজ বিটুইন ইটছ লিকুইড লিমিট এণ্ড প্লাষ্টিক লিমিট লিকুইড লিমিট কোনটো এইটো হ'ল লিকুইড লিমিট এইটো হ'ল প্লাষ্টিক লিমিট চ' লিকুইড লিমিট আৰু প্লাষ্টিক লিমিটৰ মাজত যদি থাকে তাক কি বুলি ক'ম আমি চ' প্লাষ্টিক ষ্টেট ৰাইট চ' অপশ্যন বি ইজ দ্য কাৰেক্ট আনচাৰ চ' when the plastic limit of a soil is greater than the liquid limit so plastic limit greater than liquid limit so plasticity index so plasticity index is defined by IP right so is equal to the IPL IPL so IPLP so IPLP water limit liquid water content at liquid limit minus water content at plastic limit so in this question what is given greater than the liquid limit so plastic limit value ki diya ase greater than diya ase liquid limit tar mane value ti kiman aibo negative aibo right so then the plasticity index is reported as so negative 0 non plastic so jetia amar mon rakhibo jetia amar liquid limit value jetia plastic limit ke kom hoy tetia numerically negative hoy but we call it as non plastic soil okay so option C is the correct answer monot rakhibo okay now coming to the next question toughness index is defined as the ratio of so toughness index which is denoted by IT is equal to the IP of not IP WP upon WF okay so plastic limit by flow index so flow index so flow index so plastic limit upon flow index so plastic limit not plasticity sorry not plastic limit plasticity IP upon IF okay IP upon IF so plasticity index to consolidation index plasticity index to flow index so option B is the correct answer so toughness index আমি কিয় ইউজ কৰোঁ toughness index to represent the shear strength of soil plastic soil okay মানে plastic soilৰ strength measure কৰিবৰ বাবে আমি এইটো টাৰ্ম ইউজ কৰোঁ if the plasticity index of a soil mass is 0 the soil is so plasticity index মানে যদি WP ৰ ভ্যালু IP ৰ ভ্যালু যদি 0 হয় তাহলে সেই soilটো কি বুলি কওঁ আমি sand বুলি কওঁ মানে sandৰ কি নাথাকে plasticity নাথাকে right non plastic soil the admixture of coarser particles like sand or silt to clay causes যদি clay যদি আমি coarser particles like sand যদি or silt যদি add কৰো তেতিয়া হলে কি হ'ব clay plasticity to কমি আহিব okay plasticity কমি মানে liquid limit কমি আহিব আৰু plasticity index কমি আহিব right so decrease in liquid limit and no change in so decrease in both liquid limit and plasticity index মনত ৰাখিব যেতিয়া আমি clay যেতিয়া আদাৰ সাবস্টেন্স যেতিয়া add কৰো তো তাৰ কি হয় plasticity index আৰু liquid limit কমি আহে মানে plasticity কমি আহে coming to the next question select the correct statement so question কি কৈছে a uniform soil has more strength and stability than a non uniform soil uniform soil মানে first of all uniform soil মানে হল আমাৰ same grading থাকা soil মানে same size of soil so if we have same size of soil na then there will be large amount of voids there is nothing to be filled okay so we have less strength okay uniform soil or ki na thake strength kom thake as compared to non uniform soil so option A is the incorrect so uniform soil has less strength and stability than a non uniform soil ki koise uniform soil or ki thake less strength thake and stability than a non uniform soil option B is the correct answer uniformity coefficient does not affect the strength and stability obviously not uniformity coefficient affect kore strength and stability so it incorrect right so uniformity coefficient of poorly graded soil is more than that of a well graded soil so আমি জানো যে uniformly graded well graded soil এর বাবে কিমান হয় 6 হয় right 6 আৰু 4 হয় well graded sand এর বাবে কিমান হয় 6 হয় আৰু gravel এর বাবে 4 হয় আৰু poor graded এর বাবে কিমান হয় বহুত কম হয় right 1 এর পৰা 3 হয় so which option will be the correct B is the correct answer okay to the next question the water content of soil which represent the boundary between plastic state and liquid state so plastic state আৰু liquid state or মাজৰ boundary to কি বুলি কওঁ আমি that is our liquid limit right okay
Now coming to the next question. Which of the following soil has more plasticity index? So ইয়াৰে কোনটো soil plasticity index বেছি হ'ব? Plasticity কোনটো soil বেছি হ'ব? That is our clay plasticity বেছি হ'ব. At liquid limit all soil possess, so liquid limit soil strength কেনে থাকে? Shear strength, that is same shear strength of small magnitude, same shear strength of large magnitude, different shear strength of small magnitude. So liquid limit কি হয়? আমাৰ shear strength same থাকিব, but in negligible amount. Okay, so option A is the right answer. Around 2.7 থাকে, around 2.7 kilopascal. The specific gravity and in situ void ratio of a soil deposit E দিয়া আছে কিমান 2.71 and specific gravity কিমান দিয়া আছে 2.71 G দিয়া আছে 2.71 আৰু void ratio কিমান দিয়া আছে 0.85 আমি আমাক লাগে কি critical hydraulic gradient. So critical hydraulic gradient ৰ ফৰ্মুলাটো আছিল ICR is equal to G minus 1 upon 1 plus E. Okay, putting this value 2.7 minus 1 upon 1 plus 0.8. So 3.7 upon minus কৰিব লাগিব, right? So minus কৰিব লাগিব. So 2.71 পৰা যদি 1 minus কৰি কিমান পাম 1.71, right? Plus 1.85 or 5 1.85. Okay, so divide কৰাৰ পিছত কিমান পাম 0.924. Okay, so option C is the correct answer. According to IS classification, the range of silt size particle. So IS classification होते range of silt size किमान है? Silt size 2 micron पर 75 micron. Okay, और clay size less than 2 micron. Okay, clay. और silt value 2 micron पर 75. So option D is the correct answer. The effective stress is, so effective stress মানে কি? Effective stress মানে হল যেটো আমাৰ soilৰ grain to grain যেটো stress dominant কৰে, that is our effective stress, right? So this effective stress is not a actual stress, or it cannot be measured directly, so it is an abstract quantity. So okay, indirectly measure কৰো আমি. First of all কি ওলাও আমি total stress E is equal sigma is equal, so pour water pressure পৰা যদি effective stress stress plus pour water pressure. So pour water pressure যদি আমাৰ total stress পৰা যদি minus কৰো কি পাম আমি effective stress পাম, right? So first of all আমি কি কৰো pour water pressure আমি total pressure ওলাব পাৰো, বাকি আমি effective stress টো আমি directly ওলাব নোৱাৰো. So it is an abstract quantity. So 33 question কি দিয়া আছে? Two soils A and B are tested in the laboratory for the consistency limits. The results are দুটা soil sample আছে A and B, কি দিয়া আছে? Liquid limit দিয়া আছে আৰু plastic limit দিয়া আছে. So which soil is more plastic? So which soil will be more plastic? So first of all we have to calculate liquid limit. Okay, not liquid limit, we have to calculate plasticity index, right? So plasticity index যদি calculate কৰো liquid limit plus plastic limit. So liquid limit কিমান হ'ব 20, first এর ক্ষেত্রে এর ভাবে কিমান হ'ব 40 minus 20, that is our 20, আৰু b ভাবে কিমান হ'ব 60 minus 25, that is our 35, right? So which option which soil will have more plasticity? So b কি আছে আমাৰ 35% কি আছে plasticity index, তার মানে কি b to কি হবে বেশি প্লাস্টিক হবে, right? So which soil will be more plastic? Option B is the correct answer. So a uniformly graded soil is also called, so uniformly graded soil মানে same size of soil, তার মানে poorly graded soil, right? Okay, আৰু gap graded মানে যেতিয়া particular size of soil যেতিয়া missing কৰিব, that is our gap graded. Okay, আৰু well graded মানে যেতিয়া every size particle থাকিব. Okay, so option B is the correct answer. Higher research board HBR classification of soil is based on, so higher research board কিহৰ বেসিস ক্লাসিফাই কৰে soil কি থাকিব both particle size composition and plasticity characteristic. Plasticity characteristic মানে WL WB বিলাক থাকিব, বাকি particle size classification মানে আমাৰ IS কোডে যিখিনি দিছে, so সেইখিনি প্লাস মানে liquid limit plastic limit বিলাক থাকিব. Okay, so plasticity characteristic এড কৰিছে along with the particle size composition.
যিখিনি আমাৰ গ্ৰেইন সাইজৰ কম্পোজিশন আছে সো অপশন সি ইজ দ্য কারেক্ট আনসার ইনঅর্গানিক সয়েলস উইথ লো কম্প্রেসিবিলিটি আর রিপ্রেজেন্টেড বাই ইনঅর্গানিক সয়েল মানে অর্গানিক সয়েল মানে ক্লে সো ক্লে নাথাকিব সি মানে ক্লে বুঝাব সি মানে ক্লে বুঝাও ৰাইট ইনঅর্গানিক মানে সিল বুঝাব পাৰোঁ ৰাইট সো সিলটো কি দি বুঝাও এম দি বুঝাও সো ইনঅর্গানিক সয়েল মানে এম সিল থাকিব সো সিল্ট উইথ লো কম্প্রেসিবিলিটি মানে এল ওকে দ্যাট ইজ আৱাৰ এম এল ওকে এতিয়া আদাৰ অপশ্যনটো যদি আহোঁ কি আছে এম মানে সিল্ট হয় ৰাইট সো হিয়াৰ এম এইচ মানে এম মানে সিল্ট মানে হাই কম্প্রেসিবিলিটি সিল ওকে সো এছ মানে কি তেনেকৈ এছ নাই এইটো এনে দিছে ইনভ্যালিড হয় CH মানে হয় সি মানে ক্লে আৰু এইচ মানে হাই কম্প্রেসিবিলিটি সো হাই কম্প্রেসিবিলিটি ক্লে সো অপশন 37 question number 37 sand particles are made of sand particle are made of option কি দিছে rock minerals keronite elite or monorite so which option will be the correct these three is dominant in clay so these are clay minerals not sand কি থাকিব sand are made from rock okay rockত কি থাকিব আমাৰ যে কিছুমান মিনাৰেল যেনেকুৱা কোৱাৰ্টছ থাকিব পাৰে okay কোৱাৰ্টছ থাকিব পাৰে বা মাইকা থাকিব পাৰে এইবিলাক বস্তু থাকিব okay so option A is the correct answer so the clay mineral with the largest swelling and shrinkage characteristics so largest swelling and shrinkage characteristics মানে expensive behavior কোনটো clay mineral থাকিব that is our monorite so monorite পিছত কোনটো থাকিব keronite then elite থাকিব so option C is the right answer highest থাকিব monorite so example black cotton soil okay the size of cobbles is so cobbles size কিমান হয় between 300 mm to 75 mm okay the 4.7 আমি জানো যে 2 মাইক্রনতকৈ যদি কম হয় কিমান হ'ব that is our clay কি বুলি কম ক্লে বুলি কম আৰু 2 মাইক্রনৰ পৰা যদি 75 মাইক্রনৰ ভিতৰত থাকে সাইজ দেন উই কল ইট এজ সিল্ট ৰাইট 75 মাইক্রনতকৈ বেছি হ'লে তাক কি বুলি কম 75 মাইক্রনৰ পৰা যদি 4.75 যদি থাকে দ্যাট ইজ আৱাৰ স্যান্ড ৰাইট সো 4.75 ৰ পৰা 300 mm যদি থাকে তাক দেন কি উই কল ইট এজ কবলস ওকে কবলস বা কবলার ওকে আৰু যদি 300 mm কে যদি বেছি হয় সাইজ দেন উই কল ইট এজ বোল্ডাৰ ওকে বোল্ডাৰ্স মনত ৰাখিব এটা হতে দেখি যাব সো অপশন A is the correct answer right effective stress কি হয় the stress at particles contact a physical parameter that can be measured important because it is a function of engineering properties of soil a physical parameter that can be measured all of the above so which option will be the correct answer so effective stress to কি হ'ব important because it is a function of engineering properties of soil so a physical parameter that cannot be হ'ব লাগিছিল okay so ইয়াৰে এটা অপশন কি হ'ব কারেক্ট হ'ব all of the above physical parameter that cannot be measure কৰিব পাৰি but indirectly measure কৰোঁ okay the rise of water table above the ground surface causes so rise of water table above the ground surface so ground surface above যদি water table rise কৰে তেতিয়া কি হ'ব equal increase in pore water pressure and total stress equal decrease in pore water pressure and total stress so যেতিয়া আমাৰ water table rise কৰাৰ ফলত কি হ'ব pore water pressure টো বেছি হ'ব right pore water pressure টো বেছি হ'ব pore water pressure যদি বেছি হয় আমি জানো যে total stress sigma is equal sigma dash which is called effective stress plus pore water pressure okay so যদি rise of water table কৰা যায় তাহলে কি হ'ব আমাৰ pore water pressure বাঢ়িলে আমাৰ কি হ'ব total stress বাঢ়িব okay so equal increase in pore water pressure and total stress okay so total stress কেনেকৈ ওলাম আমি sigma is equal gamma of water into h right so coming to the next question the total and effective stresses at a depth of
5 meter below the top level of water in a swimming pool respectively. So কি দিয়া আছে total and effective stress ওলাব দিছে at a depth of 5 meter. So 5 meter depth কি লাগে আমাক 5 meter depth কি লাগে আমাক total stress লাগে আৰু effective stress লাগে, right? So total stress is equal to the effective stress plus pore water pressure. So when we're talking about the swimming pool, right? Swimming pool কি না থাকিব soil তো না থাকে swimming pool তার মানে কি effective stress 0 হৈ যাব soil যেহেতু soil না থাকে soilৰ grain to grain stress ক'ৰ পৰা আহিব resistance একো না থাকিব, right? So stressৰ একো resistance না থাকিব by soil particle. So since there is no soil, so sigma is equal to pore water pressure. Okay, so sigma is equal to pore water pressure is equal to the gamma into h. Gamma value কিমান দিয়া আছে gamma value তো দিয়া নাই না so water hobo water so যদি 1 low 5 okay so answer will be the 5 so যদি unit যদি convert কৰি কিমান পাম 0.5 kg per centimeter square আৰু 0 হ'ব okay so effective stress কিমান হ'ব 0 হ'ব আৰু total stress বা আমাৰ pore water pressure কিমান হ'ব 0.5 kg per centimeter square. So if the water table rises up to the ground surface, then the effective যদি water table rise করে above ground surface, then the effective stress is reduced. Effective stress is reduced due to the decrease in total stress. Is incorrect. So effective stress is reduced due to increase in pore water pressure. So effective stress will be reduced due to the increasing pore water pressure. So pressure only, but total stress does not change. Total stress is reduced due to increase in pore water pressure only, but effective stress does not change. Total stress is increased due to the decrease in pore water pressure, but the effective stress does not change. So which option will be the correct? So যদি water table rise কৰিলে first of all কি increase কৰিব pore water pressure increase কৰিব, right? Pore water pressure increase কৰিব. আমি জানো total stress is equal to the effective stress plus pore water pressure, right? So effective stress যদি total কি আছে first of all pore water pressure increase কৰিব. যদি pore water pressure যদি increase কৰে তাৰ মানে কি আমাৰ এই ভ্যালুটো কি হ'ব ডিক্ৰিজ কৰিব, ৰাইট? সো এই ভ্যালুটো ডিক্ৰিজ কৰিব লাগিব, ৰাইট? সো যদি এইটো ভ্যালু যদি ইনক্ৰিজ কৰে কিয় কৈছোঁ সো তাৰমানে ই মাইনাছ ইউ, ৰাইট, ইজ ইকুৱেল টু ই ডেছ. তো যদি এই ভ্যালুটো যদি ইনক্ৰিজ কৰে তাৰমানে কি এই ভ্যালুটো কি কৰিব এই ওভাৰঅল ভ্যালুটো ডিক্ৰিজ কৰিব, ৰাইট? সো ওভাৰঅল ভ্যালুটো যদি ডিক্ৰিজ কৰে তাৰমানে এই ভ্যালুটো কি কৰিব ডিক্ৰিজ কৰিব, ৰাইট? সো ইফেক্টিভ ষ্ট্ৰেছটো ডিক্ৰিজ কৰিব বাট total stress কি না থাকিব একো ইফেক্ট না থাকিব, ওকে? যেহেতু আমাৰ এই ভ্যালুটো যিমান ইনক্ৰিজ কৰিব লিনিয়াৰলি আছে যেহেতু যদি এই ভ্যালুটো যদি 5 ইনক্ৰিজ কৰে এইটো 5 ডিক্ৰিজ কৰিব, ওকে? সো 5 ডিক্ৰিজ কৰাৰ বাবে ওভাৰঅলত কি একো এফেক্ট নকৰে, ওকে? সো মনত ৰাখিব যেতিয়া ৱাটাৰ টেবলটো ৰাইজ কৰে তেতিয়া ইফেক্টিভ ষ্ট্ৰেছ কি হ'ব ইফেক্টিভ ষ্ট্ৰেছ ৰিডিউচ হ'ব ডিউ টু ইনক্ৰিজ ইন pore water pressure, but only the total stress does not change. So option B is the correct answer. 44 question la ho quicksand is a quicksand mane ki so quicksand is a condition in cohesionless soil. Cohesionless soil is ki hoy jetia pumping kora hoy pumping ba jetia ami ba neighborhood jetia ami osor area jetia ami heri korim ki boli koy pumping ba piling action korim piling operation যদি চলি থাকে তেতিয়াহ'লে কি হ'ব আমাৰ সয়েলৰ পৰা যিখিনি ৱাটাৰ আছে ৱাটাৰখিনি ৰাইজ কৰে মানে আমাৰ সিপেজ প্ৰেছাৰটো ইনক্ৰিজ কৰে মানে কি কৰিব ওপৰলৈ ফ্লো কৰিব সিপেজ প্ৰেছাৰ মনত ৰাখিব সিপেজ প্ৰেছাৰ উইল ফ্লো আপৱাৰ্ড তাৰমানে ৱাটাৰটো আপৱাৰ্ড ফ্লো কৰিব তাৰ বাবে কি হ'ব সয়েলৰ যিখিনি আমাৰ গ্ৰেইন টু গ্ৰেইন যিটো ষ্ট্ৰেছ যিটো আমাৰ ইফেক্টিভ ষ্ট্ৰেছ উইল বি লেছাৰ মানে ৰিডিউচেছ কৰিব তাৰ মানে ওভাৰঅল শ্বেয়াৰ ষ্ট্ৰেংথটো কি হ'ব কমি আহিব, ওকে? সো কি কৈছে এতিয়া টাইপ অফ চেণ্ডটো নহয় ফ্ল' কণ্ডিশ্যন অকাৰিং ইন এ কোহেজিভ চইলত নহয় কোহেজনলেছ চইলৰ কথা কৈছোঁ মই সো ফ্ল' কণ্ডিশ্যন অকাৰিং ইন এ কোহেজনলেছ চইল সো অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ. ইন এ কম্পেকশ্যন টেষ্ট ইফ দ্য কম্পেকশ্যন এফৰ্ট ইজ ইনক্ৰিজ দ্য অপটিমাম মইশ্চাৰ কণ্টেণ্ট সো অপটিমাম মইশ্চাৰ কণ্টেণ্ট মানে হ'ল এনেকুৱা এটা মইশ্চাৰ কণ্টেণ্ট যিটো মইশ্চাৰ কণ্টেণ্ট আমি কি পাওঁ হায়েষ্ট গামা দি পাওঁ মানে হায়েষ্ট কি ড্ৰাই ডেঞ্চিটি অবটেইন কৰিব পাৰোঁ. ডেট ৱাটাৰ কণ্টেণ্ট ইজ কল্ড এজ optimum moisture content.
এতিয়া কম্পেকশ্যন এতিয়া সেই কি বুলি কয় এতিয়া কম্পেকশ্যন পাবৰ বাবে কি কৰিব লাগিব আমি কম্পেক্ট কৰিব লাগিব কম্পেকশ্যন এফৰ্ট দিব লাগিব ৰাইট চ' এই কম্পেকশ্যন এফৰ্ট ছাপ'জ কিবা এটা কম্পেকশ্যন এফৰ্টত আমি অপটিমাম মইচাৰ পাইছোঁ OMC পাইছোঁ ৰাইট যদি ছাপ'জ 20 kg কম্পেকশ্যন এফৰ্ট দিয়াৰ বাবে চ' 20 kg কম্পেকশ্যন এফৰ্ট দিয়াৰ বাবে যদি আমি OMC পাওঁ এতিয়া যদি কম্পেকশ্যন এফৰ্ট যদি বঢ়াওঁ যদি ছাপ'জ ধৰক ছাপ'জ আমি 20 kg কম্পেকশ্যন এফৰ্ট দিছোঁ তো 20 kg কম্পেকশ্যন এফৰ্টত আমি কি হ'ব আমাৰ OMCৰ ভেলুটো কি হ'ব কমি আহিব হয়নে নহয় মানে অপটিমাম মইচাৰ কণ্টেণ্ট যিটো মইচাৰ কণ্টেণ্ট আমি কি পাইছিলোঁ গামা ডি মেক্সিমাম পাইছিলোঁ সেই ছেম গামা ডিৰ বাবে আমি কি পাম আমি কম OMCতে কি পাম সেই ছেম গামা ডি পাম হয়নে নহয় মানে সেই ছেম গামা ডি মেক্স পাবৰ বাবে আমি কি কৰিব লাগিব কম মইচাৰ কণ্টেণ্টতে আমি কি পাম আমি OMCটো পাম গামা ডি মেক্সিমাম পাম ৰাইট তাৰমানে কি কম্পেকশ্যন এফৰ্ট যদি বঢ়াওঁ তেতিয়াহ'লে কি হ'ব আমাৰ OMCটো কমি আহিব অ'কে তাৰমানে কি যদি OMCটো দিছ OMC ৰাইট চ' OMCটো কি হ'ব ৰিডিউচ কৰিব যদি আমি কম্পেকশ্যন এফৰ্ট যদি ইনক্ৰিজ কৰোঁ অ'কে মইচাৰ কণ্টেণ্ট হ'লে মইচাৰ কণ্টেণ্ট চ' এইটো হ'ল আমাৰ কম্পেকশ্যন এফৰ্ট চ' কম্পেকশ্যন এফৰ্ট যিমান ইনক্ৰিজ কৰিব সিমান কি হ'ব আমাৰ যিটো OMCটো কমি আহিব অ'কে মানে কম মইচাৰ কণ্টেণ্টত আমি কি পাম গামা ডি মেক্সিমাম পাম ফৰ দ্য ছেম গামা ডি so in a compaction test if the compaction effort is increased the optimum moisture content will be decreasing okay so not decreasing right option D is the correct answer coming to the next question the most effective method for compacting sand so sand compaction er babe ami ki konto method use koru that is our vibration right so aru ship put roller ki babe use koru ami ship put roller ami cohesive soil er babe use koru monoto khibo cohesive soil বাবে আমি ship put roller use কৰোঁ coming to the next question the seepage pressure is proportional to the so seepage pressure কাৰ proportional হয় seepage pressure কেনেকৈ ডিনোট কৰোঁ seepage pressure is proportional to I gamma water upon into H so gamma water আৰু hydraulic gradient আৰু H লগত proportional হয় so unit of water length of specimen so which option will be the correct answer so unit weight of water hydraulic gradient so option D will be the correct answer okay the settlement that occurs due to the gradual expulsion of pore water from the void so settlement মানে কি যেতিয়া আমাৰ ভলিউম এক্সপেনশ্যন কৰোঁ ভলিউম যেতিয়া ৰিডিউচ কৰোঁ সয়েল স্যাম্পলৰ পৰা দেন কল ইট এজ যেতিয়া সয়েলৰ পৰা যেতিয়া ভলিউম ৰিডিউচ কৰা হয় তাক কি বুলি কওঁ আমি সেটেলমেণ্ট বুলি কওঁ ৰাইট তো এই সেটেলমেণ্টটো বহুত ধৰণৰ হ'ব পাৰে ফাৰ্ষ্ট অফ অল আমাৰ এটা আছিলে কি এটা ইমিডিয়েট সেটেলমেণ্ট সেই ইমিডিয়েট সেটেলমেণ্ট মানে কি আমি যেতিয়া মেকানিকেল কম্পেকশ্যন কৰোঁ যেনেকুৱা ৰোলাৰ বা কিছুমান মেকানিকেলি ইকুইপমেণ্ট দি যেতিয়া কৰোঁ তেতিয়া তাক কি বুলি কওঁ আমি ইমিডিয়েট সেটেলমেণ্ট বুলি কওঁ অ'কে এতিয়া ইমিডিয়েট সেটেলমেণ্টত কি হ'ব আমাৰ সয়েলৰ পৰা যিখিনি ভইড আছে সেই ভইডখিনি এক্সপালশ্যন হ'ব অ'কে চ' এক্সপালশ্যন অফ এয়াৰৰ দ্বাৰা যেতিয়া আমি সেটেলমেণ্ট কৰোঁ এক্সপালশ্যন অফ এয়াৰ ফাৰ্ষ্ট অফ অল এক্সপালশ্যন অফ এয়াৰ হ'ব ৰাইট চ' ফাৰ্ষ্ট অফ অল এক্সপালশ্যন অফ এয়াৰ যে হ'ব তাক কি বুলি ক'ম আমি কম্পেকশ্যন বুলি ক'ম বা ইমিডিয়েট সেটেলমেণ্ট বুলি ক'ম অ'কে চ' ইট ইজ ডান বাই মেকানিকেল ইকুইপমেণ্ট অ'কে দেন উই উইল গেট প্ৰাইমেৰী কনচলিডেশ্যন এতিয়া কনচলিডেশ্যন মানে কি যেতিয়া আমাৰ এয়াৰখিনি এক্সপালশ্যন হৈ যাব তেতিয়া থাকিব আমাৰ প'ৰ ৱাটাৰ প্ৰেছাৰ এতিয়া প'ৰ ৱাটাৰ প্ৰেছাৰ যেতিয়া আমি এক্সপাল কৰিম then we call it as primary consolidation okay this primary consolidation will take a longer time okay so আর মনত ৰাখিব প্ৰাইমাৰী কনচলিডেশ্যনত কি থাকিব আমাৰ সয়েলটো কি থাকিব স্যাচুৰেটেড কণ্ডিশ্যনত থাকিব ওকে তো সেকেন্ডাৰী কনচলিডেশ্যন এতিয়া প্ৰাইমাৰী কনচলিডেশ্যন হৈ যোৱাৰ পিছত কি থাকিব প'ৰ ৱাটাৰ প্ৰেছাৰ কি হৈ যাব এক্সপাল হৈ যাব এতিয়া থাকিব কি আমাৰ সয়েল থাকিব এতিয়া সয়েলৰ গ্ৰেইনৰ যদি ৰিএডজাষ্টমেণ্ট হয় যদি কেৰেক্টাৰিষ্টিক যিখিনি আছে আমাৰ সয়েলৰ বা ষ্ট্ৰাকচাৰ যদি আমি ৰিএডজাষ্টমেণ্ট কৰোঁ তাৰ বাবে যিটো আমি সেটেলমেণ্ট পাম যিটো আমি ভলিউম ৰিডিউচিং পাম ডেট উই কল ইট এজ সেকেন্ডাৰী কনসলিডেশ্যন ওকে এতিয়া এই তিনিটা যেতিয়া প্লাছ কৰিম তেতিয়া কি পাম আমি টোটেল সেটেলমেণ্ট পাম চ' অপশ্যন এ ইজ দ্য কাৰেক্ট আনচাৰ চ' হুইচ ফিজিকেল প্ৰপাৰ্টি অফ এ পাৰ্মেণ্ট হুইচ ইনফ্লুয়েঞ্চ দ্য পাৰ্মেবিলিটি চ' পাৰ্মেবিলিটি ইনফ্লুয়েঞ্চ কৰা ফেক্টৰ কি কি আছে ফাৰ্ষ্ট অফ অল ভিস্কোচিটি ইনক্ৰিজ এফেক্ট কৰিব ৰাইট আৰু কিহে এফেক্ট কৰিব
ইউনিটতো এফেক্ট কৰিব কাৰণ ভিস্কোচিটি কি আছিল চি ইনটু গামা অফ ৱাটাৰ আপন মিউ 1 প্লাছ ই কিউব বাই ই চ' 1 বাই এছ স্কুৱাৰ ইয়াৰে চিটো হ'ল আমাৰ কনষ্টেণ্ট হয় এইটো ডিপেণ্ড কৰিব আমাৰ চইলৰ চেপৰ ওপৰত চ' গামা ডাব্লিউ হ'ল ইউনিট অফ ৱাটাৰ আৰু মিউ হ'ল আমাৰ ভিস্কোচিটি অ'কে চ' 1 প্লাছ ই কিউব আপন ই হ'ল আমাৰ ভইড ৰেচিঅ' চ' এইটো হ'ল এছ হ'ল স্পেচিফিক ছাৰ্ফেচ এৰিয়া এতিয়া কথাটো হ'ল আমাৰ কিহৰ ওপৰত ডিপেণ্ড কৰিব ভিস্কোচিটি অভিয়াছলি ভিস্কোচিটি যদি বাঢ়ে ভিস্কোচিটি বঢ়ালে কি হ'ব আমাৰ ফ্ল' উইল বি ডিফিকাল্ট ৰাইট চ' ফ্ল' ডিফিকাল্ট হ'লে আমাৰ পাৰ্মিয়াবিলিটি কমি আহিব অ'কে চ' আৰু এটা কথা যদি গামা ডাব্লিউটো বাঢ়ে তেতিয়াহ'লে কি হ'ব মানে ইউনিটত বাঢ়িলে আমাৰ কি হ'ব আমাৰ ফ্ল' যিটো আমাৰ ডমিনেণ্ট ফ'ৰ্চ ডমিনেণ্ট ফ'ৰ্চ উইল বি মোৰ মানে ফ্ল' যিটো ফ'ৰ্চৰ বাবে ফ্ল' আমাৰ পাৰ্মিয়াবিলিটিটো হ'ব সেই পাৰ্মিয়াবিলিটি অফ ফ্লুইড উইল বি ইনক্ৰিজিং বিকজ অফ দিছ ড্ৰাইভিং ফ'ৰ্চ অ'কে চ' গামা ডাব্লিউ যিমান বঢ়াম আমি কি হ'ব ড্ৰাইভিং ফ'ৰ্চটো বাঢ়িব তাৰমানে কি আমাৰ ভিস্কোচিটি তাৰমানে পাৰ্মিয়াবিলিটি উইল বি ইনক্ৰিজিং ইফ ইউ ইনক্ৰিজ ইউনিট অফ ৱাটাৰ চ' both viscosity and unit weight so বলক এতিয়া নেক্সট কুৱেশ্যনলৈ যাওঁ select the correct statement so the greater is the viscosity the greater is permeability so viscosity বঢ়ালে permeability কি হ'ব কমি আহিব it is incorrect so the greater the unit weight greater is the permeability option B is the correct answer the greater the unit weight the smaller permeability wrong unit weight does not affect permeability so which option will be the correct B option is the correct answer the behavior of clay is governed by so behavior of clay mass energy তো নহয় কাৰণ mass energy কি সয়েলৰ বাবে হ'ব ডেট ইজ আৱাৰ গ্ৰেভেল বা কোৰ্স গ্ৰেইন সয়েলৰ বাবে মাষ্ট এফেক্ট কৰিব বাট ক্লেৰ বাবে কি হয় সাৰফেস এফেক্ট কৰিব কাৰণ ক্লেত কি থাকে ক্লেৰ যিখিনি আমাৰ প্ৰপাৰ্টি পাওঁ সেই প্ৰপাৰ্টিখিনি আমাৰ সাৰফেসত থকা কিছুমান এক্টিভিটিৰ বাবে আমি কি পাওঁ ক্লেৰ বিহেভিয়াৰটো দেখা পাওঁ ৰাইট চ' ইলেক্ট্ৰিচিটি যিখিনি আমাৰ চাৰ্জেছ আছে সেই চাৰ্জেছখিনি আমাৰ ডিষ্ট্ৰিবিউশ্যন কিহৰ বাবে হয় ডেট ইজ আৱাৰ ক্লে ডমিনেণ্ট কৰে অ'কে ডেট ইজ ডমিনেণ্ট ইন clay surface energy is dominant in clay but mass energy is dominant in gravel coarse grained soil so option B is the correct answer weakest bond in soil so weakest bond in soil কোনটো হ'ব first of all কি দিয়া আছে covalent bond hydrogen bond secondary valence bond ionic bond so secondary valence bond covalent bond কিহৰ দ্বাৰা হয় ইলেক্ট্ৰন শ্বেয়াৰৰ দ্বাৰা হয় ৰাইট okay আৰু ionic bond ইহৰ দ্বাৰা হয় ইলেক্ট্ৰন ট্ৰান্সফাৰৰ দ্বাৰা হয় so কোনটো অপশন কারেক্ট হ'ব হাইড্রোজেন বন্ড so হাইড্রোজেন বন্ড ইজ দ্য উইকেস্ট বন্ড হাইড্রোজেন বন্ডতকৈ উইকেস্ট বন্ড কি ভেন্ডাৰ ওয়াল বন্ড মনত ৰাখিব so হাইড্ৰোজেন বন্ডটো হ'ল আমাৰ উইকেস্ট বন্ড ইন দিস কেস হানিকম স্ট্ৰাকচাৰ ইজ ফাউণ্ড হানিকম স্ট্ৰাকচাৰ মানে যেতিয়া আমাৰ যেতিয়া লুজ অপেন এৰেঞ্জমেণ্ট থাকে সয়েল পাৰ্টিকলত লুজ অপেন পাৰ্টিকল যেতিয়া থাকে অপেন এৰেঞ্জমেণ্ট থাকে সয়েলত ইণ্টাৰনেল ভইডৰ তেতিয়া তাক কি বুলি ক'ব হানিকম স্ট্ৰাকচাৰ বুলি কওঁ তা হানিকম স্ট্ৰাকচাৰ কাৰ থাকিব পাৰে ফাইন স্যান্ড এণ্ড সিল্ট অ'কে ফাইন স্যান্ড এণ্ড সিল্টৰ থাকিব অ'কে বাকী ক্লেৰ কি থাকিব ক্লেৰ থাকিব আমাৰ ডিছপাৰ্চ স্ট্ৰাকচাৰ মনত ৰাখিব ডিছপাৰ্চ বা আৰু কি বুলি কওঁ আমি ফ্লকুলেণ্ট স্ট্ৰাকচাৰ এতিয়া ডিছপাৰ্চ বা ফ্লকুলেণ্ট ষ্ট্ৰাকচাৰত কি থাকিব আমাৰ কি বুলি কয় আমাৰ ইলেক্ট্ৰিক চাৰ্জটো ডমিনেণ্ট থাকিব ইলেক্ট্ৰিক চাৰ্জৰ বাবে যিটো আমাৰ এট্ৰাকশ্যন ফ'ৰ্চ সেইটো ডমিনেণ্ট থাকিব বাকী হানিকম ষ্ট্ৰাকচাৰত অনলি হানিকম ষ্ট্ৰাকচাৰত ইলেক্ট্ৰিক চাৰ্জ প্লাছ গ্ৰেভিটি ফ'ৰ্চৰ ডমিনেণ্ট থাকিব অ'কে চ' কামিং টু দ্য নেক্সট কুৱেশ্যন ইফেক্টিভ ষ্টেজ অন সয়েল ইফেক্টিভ ষ্টেজটো কি হয় ইনক্ৰিজ কৰে ভইড ৰেচিঅ' যদি বঢ়াওঁ ইনক্ৰিজেছ ভইড ৰেচিঅ' ইফেক্টিভ ষ্টেজে কি কৰে ভইড ৰেচিঅ' ইনক্ৰিজ কৰে আৰু ডিক্ৰিজ কৰে পাৰ্মিয়াবিলিটি চ' আমি জানো ইফেক্টিভ ষ্টেজটো কি হয় দ্য ষ্টেজ গভৰ্ণ বাই দ্য কণ্টেক্ট অফ দ্য গ্ৰেইনছ ৰাইট চ' গ্ৰেইনে যিটো আমাৰ ষ্টেজ দিব ডেট ইজ কল্ড আৱাৰ ইফেক্টিভ ষ্টেজ ৰাইট দ্য ইফেক্টিভ ষ্টেজ যদি বেছি হয় তাৰমানে কি আমাৰ গ্ৰেইনৰ মাজত যিটো আমাৰ কম্পেক্টনেছ মানে টাইটনেছ বেছি আছে ৰাইট চ' তাৰমানে ভইড ৰেচিঅ' কি আছে কম আছে ইফেক্টিভ ষ্টেজ মানে ইনক্ৰিজেছ ভইড ৰেচিঅ' চ' ভইড ৰেচিঅ'টো ইনক্ৰিজ নকৰে বাট ডিক্ৰিজ কৰে আৰু পাৰ্মিয়াবিলিটিও ডিক্ৰিজ কৰিব ৰাইট চ' ডিক্ৰিজেছ বহুত ভইড ৰেচিঅ' এণ্ড
permeability. Okay, C is the correct answer. Coming to the next question, Fain shear test is used to find out shear strength of. So Fain shear test তিনবা ধৰণৰ soil বাবে shear strength measure কৰো, that is what clay based soil. Clay based soil বাবে Fain shear test use কৰো, right? Which of the following methods is more suitable for the determination of permeability of clay based soil? So permeability of clay based soil বাবে কি মেথড ইউজ কৰো, তাৰমানে লো পাৰ্মেবল soil বাবে আমি কি মেথড ইউজ কৰো, falling head method, আৰু হাই পাৰ্মেবল soil বাবে যেনেকুৱা স্যান্ডৰ বাবে constant head permeability. Okay, so option B is the correct answer. Which of the following is not a spade footing? So ইয়াৰে কোনটো অপশ্যনত spade footing নাই? So that is our inverted arc footing, that is our spade footing, shallow footing হয়. Wall footing or shallow footing, spade footing. Grillis footing to হ'ল আমাৰ যেতিয়া আমি ষ্টিল ইউজ কৰোঁ, অ'কে, যেতিয়া আমাৰ কি বুলি কয় এইটো আমাৰ কি হয় shallow footing ধৰণৰ হয়, shallow footing টাইপৰ হয়, spade লাৰ্জ এৰিয়াত কি হয় spade কৰে, এৰিয়া মানে লোডটো spade কৰি দিয়ে. Cajun footing to হ'ল আমাৰ কি হয় ওৱান টাইপ অফ ডিপ ফাউণ্ডেশ্যন হয়, এইটো ডিপ ফাউণ্ডেশ্যন হয়. Okay, so option D is the correct answer. Due to the rise in temperature, the viscosity and the unit weight of percolating fluid are reduced to 16% and 90% respectively. If other things remain constant, the coefficient of permeability. So coefficient of permeability কি আছিল, C into gamma W upon mu, right, into 1 plus U cube, 1 plus E cube upon E 1 by S square, 1 by S square, right? So here the question saying that other things remain constant, what will be the ratio between these things? কি এই বস্তুখিনি যদি আমাৰ কনষ্টেণ্ট থাকে তাহলে এই ভ্যালুটো ওলাব লাগিব, right? So K is equal হ'ব, K is proportional to কি হ'ব, gamma W upon mu. The question কি দিয়া আছে, rise in temperature rise কৰাৰ বাবে viscosity কি হয়, কমি আহে, right? কমি আৰু viscosity কমি আৰু ইউনিটত কমিছে. এতিয়া ইউনিটত কিমান কমিছে দিছে, ইউনিট দিছে 16%, so দিছে 16%, আৰু মিউ কিমান দিয়া আছে 90%. so যদি ক্যালকুলেট কৰি কিমান পাম, so K1 মানে কিমান আগৰ ভ্যালুতকৈ কিমান কমিছে, that we have to find the ratio. So K1 and K2. So K1 by K2 যদি রেশিও ওলাও তো আৰু উলটি যাব, রাইট? So 0.9 upon 0.6. So কিমান পাম 1.5. So 1.5 of K1. So 1.5 into K1. So 1.5 of K1 ইনক্ৰিজ কৰিব, ৰাইট? So যদি পাৰ্চেণ্টেজত লওঁ কিমান হ'ব, 50% ইনক্ৰিজ কৰিব. So B is the correct answer. Coming to the next question, the coefficient of permeability of soil does not depend upon temperature. Temperature depend করে, increases with the increase in temperature. Temperature যদি increase করো viscosity কি হ'ব, decrease কৰিব. Increases with increase in temperature, মানে যদি temperature increase করো viscosity কি হ'ব, decrease কৰিব. So viscosity decrease কৰা মানে flow will be easier, তাৰ মানে permeability কি হ'ব, বেছি হ'ব. আৰু increase with the increase in temperature, এইটো অপশ্যন কাৰেক্ট হয়. Increases with the decrease in temperature, so এইটো অপশ্যন ইনকাৰেক্ট হয়. So কোনটো হ'ব, option B is the correct answer. Minimum gross pressure intensity at the base of foundation at which the soil fails in shear is known as. So hey minimum pressure intensity যেটোৰ বাবে কি হয় আমাৰ soil fail কৰে, okay? So hey minimum shear intensity কি বুলি কওঁ আমি, ultimate bearing capacity কওঁ. It is the maximum bearing capacity that a soil sample can have, okay? So C is the correct answer. Safe bearing capacity যদি ultimate bearing capacity যদি আমি factor of safety দিয়ে যদি ডিভাইড কৰোঁ, factor of safety যদি ডিভাইড কৰোঁ, then we will get safe bearing capacity, okay? The differential settlement in case of foundation on sandy soil should not exceed. So differential settlement কিমান হ'ব sandy soilৰ বাবে, so that is our 25 mm মনত ৰাখিব, 25 mm, আৰু 40 mm তো হ'ল আমাৰ কিহৰ বাবে, that is our clay বাবে, মনত ৰাখিব. So option B A is the correct answer. If the soil has a very low bearing capacity and still if piles are not a feasible option, then the best choice is, so যদি আমাৰ soilটো low bearing capacity থাকা soil হয় আৰু যদি pile যদি feasible option নহয়,
যদি ফিজিবল নহয় তেতিয়া কি কোনটো অপশ্যন আমি এডপ্ট কৰিম চ' ফাৰ্ষ্ট অফ অল ষ্টেপ ফাউণ্ডেশ্যন এডপ্ট নকৰোঁ আমি ইণ্ডিভিজুৱেল ফুটিং combined footing so mat foundation will be adopted okay mat বা rap foundation so mat বা rap foundation আমি adopt কৰিব পাৰিম for low bearing capacity থকা soil okay weak soil বাবে আমি mat বা rap foundation ইউজ কৰিব পাৰিম তাৰ যে কি bearing capacity factor depends on so তাৰ যে কি bearing capacity factors কিহৰ ওপৰত ডিপেন্ড কৰে তাৰ যে এটা ইকুৱেশ্যন আছিল আল্টিমেট bearing capacity कैसल सी एन सी प्लस क्यू एन सी क्यू एन क्यू सी एन सी प्लस क्यू एन क्यू प्लस 0.5 गामा okay so here C Q aru not C N C N Q aru and gamma so these things are the factors of Tarjegir equation okay Tarjegir equation बाकी C হল আমার কোহেশন ওকে সো তার যে বেয়ারিং ক্যাপাসিটি কির উপর ডিপেন্ড করে অ্যাঙ্গেল অফ ইন্টারনাল ফ্রিকশন অফ সয়েল ওকে সি ইজ দ্য কারেক্ট আনসার the Rankine formula P by rho 1 minus sin phi upon 1 plus sin phi the whole square এই ইকুয়েশনটা আমি কিভাবে ইউজ করব ডেপথ অফ ফাউন্ডেশন উলাবর হবে রাইট the most suitable method for drainage of fine grained cohesive soil so fine grained cohesive soil হবে most suitable method হল আমার ইলেক্ট্রো অসমোসিস মেথড মত রাখিব বাকিবিলাক হল আমার কোষ গ্রেনুলার হবে কোষ গ্রেন সয়েলের হবে এটা হল আমার ক্লের হবে ক্লে ওকে ক্লে বা কোহেজিভ সয়েল one drainage is permitted throughout the triaxial test the test is known as so যেটা আমি throughout the test যেটা আমি triaxial test drainage যেটা আমি allow করিম তা সেই টেষ্টক আমি কি বুলি কম ড্রেন টেষ্ট বুলি কম ওকে মনত ৰাখিব consolidated drain test coming to the next question the slope of isochrone at any point at a given time indicates the rate of change of so isochrone মানে কি first of all isochrone মানে হল আমার মানে ইকুয়াল টাইম ইন্টারভেল যদি আমি ইকুয়াল টাইম ইন্টারভেলৰ যদি লাইন যদি কানেক্ট কৰোঁ দেন উই উইল গেট আইসোক্রন দ্য স্লোপ অফ আইসোক্রন এট এ পয়েন্ট এট এ গিভেন টাইম কি ইন্ডিকেট কৰে রেট অফ চেঞ্জ অফ ইফেক্টিভ স্ট্রেস নট ইফেক্টিভ স্ট্রেস পোর স্ট্রেস পোর ওয়াটার প্রেসার উইথ ডেপথ মানে ডেপথৰ সৈতে কিমান ফাৰ্ষ্ট আমাৰ পোৰ ওয়াটাৰ প্ৰেসাৰ ইনক্ৰিজ কৰি আছে ওকে এট এ স্পেসিফিক টাইম so at a specific time our pore water pressure kiman first increase kori ase that is shown by the slope of isochrone okay which of the following types of foundation which of the type of foundation is best suited in expensive soil so expensive soil ami ki keno dhৰণৰ pile use koru that is our timber pile not timber pile shallow foundation sheet pile steel piles to underrim piles use koru ami right so underrim piles ot ki thake bulb thake monot rakhibo so underrim piles one or more number of bulbs থাকে so underrim piles আমি expensive soil বা আমার যেখানে লো বেয়ারিং ক্যাপাসিটি soil আছে উইক soil আছে তো হেনেকুৱা ধৰণৰ soilত আমি কি কৰোঁ underrim pile ইউজ কৰিব পাৰোঁ হয় যেনেকুৱা আমাৰ ব্ল্যাক কটন soil so ব্ল্যাক কটন soilৰ নিচিনা soil যিটো কি কৰে আমাৰ সোয়েল কৰিব পাৰে সোয়েলস কৰে আৰু সিঙ্ক কৰে আন্ডাৰ moisture content okay the factor of safety used to determine allowable soil bearing capacity soil bearing pressure so factor of safety ki hoy allowable soil bearing pressure hobe 3 pile foundation is generally provided if the soil is first of all compressible hole waterlogged hole muddy hole so option D is the correct answer so ei tinta condition ki koru ami pile foundation adopt koru when hard strata is available at a relatively more depth the foundation may be provided in the form of যেটা হার্ড স্ট্রেটা অ্যাভেলেবল থাকে এট এ হায়ার ডেপথ তেতিয়া আমি পাইল ফাউণ্ডেশ্যন কি টাইপৰ পাইল ফাউণ্ডেশ্যন দিওঁ ডেট ইজ আৱাৰ এণ্ড বেয়াৰিং পাইল অ'কে এতিয়া যেতিয়া আমাৰ কেতিয়া ফ্ৰিকশ্যন পাইল ইউজ কৰোঁ যেতিয়া আমাৰ হাৰ্ড স্ট্ৰাটা এভেলেবল নাথাকে এতিয়া গ্ৰেটাৰ ডেপথত যেতিয়া হাৰ্ড স্ট্ৰাটা যেতিয়া নাথাকে দেন উই গিভ ফ্ৰিকশ্যন পাইলে কি কৰে
আমাৰ স্কিন ফ্ৰিকশ্যনৰ দ্বাৰা কি কৰে স্কিন ফ্ৰিকশ্যনৰ দ্বাৰা আমাৰ ছাপোৰ্ট দিয়ে ওকে কামিং টু দ্য নেক্সট কুৱেশ্যন মেকানিকেল ষ্টেবিলাইজেশ্যন ৰিকুৱাৰ্ডছ মেকানিকেল ষ্টেবিলাইজেশ্যন মানে যেতিয়া আমি টু অৰ মোৰ টাইপ অফ মেটেৰিয়েল যেতিয়া চইলত মিক্স কৰোঁ দেন উই কল ইট এজ মেকানিকেল ষ্টেবিলাইজেশ্যন ওকে মেকানিকেল ষ্টেবিলাইজেশ্যন মানে কি ফাৰ্ষ্ট অফ অল ষ্টেবিলাইজেশ্যন মানে আমি চইলত যদি কিবা এডমিক্সাৰ ইউজ কৰিছোঁ মিক্স কৰিছোঁ যদি চইলৰ প্ৰপাৰ্টি এনহেঞ্চ কৰাৰ বাবে যদি চইলৰ প্ৰপাৰ্টি আমি ইনক্ৰিজ কৰিব লাগে তেতিয়াহ'লে আমি তাক কি বুলি ক'ম ষ্টেবিলাইজেশ্যন বুলি কওঁ এতিয়া ষ্টেবিলাইজেশ্যন বহুত ধৰণৰ হ'ব পাৰে ফাৰ্ষ্ট অফ অল মেকানিকেল ষ্টেবিলাইজেশ্যন হ'ব পাৰে কেমিকেল ষ্টেবিলাইজেশ্যন হ'ব পাৰে কেমিকেল ষ্টেবিলাইজেশ্যন আহিব লাইম ষ্টেবিলাইজেশ্যন এতিয়া লাইম ষ্টেবিলাইজেশ্যন আমি যেনেকুৱা ব্লেক কটন চইলত আমি লাইম দি ষ্টেবিলাইজ কৰিব পাৰিম ওকে চ' মেকানিকেল ষ্টেবিলাইজেশ্যন কি হয় মিক্সিং অফ টু অৰ মোৰ টাইপ অফ নেচাৰেল চইলছ আমি লোকেলি ভিলেজ এৰিয়াত বা আমাৰ লোকেল এৰিয়াত কি কৰোঁ এই মেথডটো এডপ্ট কৰিব পাৰোঁ আনডিষ্টাৰ্ব চেম্পলছ আৰ অবটেইন বাই আনডিষ্টাৰ্ব চেম্পল মানে যেতিয়া আমাৰ চইলৰ ষ্ট্ৰাকচাৰত একো এফেক্ট নকৰে যেতিয়া ডিষ্টাৰ্ব নহয় তেতিয়া যেনেকুৱা শ্বেয়াৰ ষ্ট্ৰেংথ বা আমাৰ চইলৰ যিখিনি ষ্ট্ৰেংথ পেৰামিটাৰ আছে ষ্ট্ৰেংথ পেৰামিটাৰখিনি যদি চেঞ্জ নহয় তাক কি বুলি ক'ম আনডিষ্টাৰ্ব চইল চেম্পল বুলি ক'ম এতিয়া আনডিষ্টাৰ্ব চইল চেম্পল কেনেকৈ অবটেইন কৰিব পাৰিম থিন ৱাল চেম্পলাৰ দি যদি আমি এক্সপেক্ট কৰোঁ দেন উইল গেট আনডিষ্টাৰ্ব চেম্পল এতিয়া আনডিষ্টাৰ্ব চইল চেম্পল কেনেকুৱা ধৰণৰ টেষ্ট কৰোঁতে লাগে মনত ৰাখিব ডেট ইজ আৱাৰ শ্বেয়াৰ ষ্ট্ৰেংথ টেষ্ট বাকী কনচলিডেশ্যন টেষ্ট চ' এই টেষ্টবিলাকত কি লাগে আমাক আনডিষ্টাৰ্ব চেম্পল লাগে ইম্পৰ্টেণ্ট চ' ফেৰেটিক লাইন ইন এন আৰ্থেন ডেম কি হয় চ' ফেৰেটিক লাইন ইন এন আৰ্থেন ডেম ইজ দ্য টপ সাৰফেচ অফ সিপেজ ৱাটাৰ অ'কে চ' আৰ্থেন ডেমৰ টপ সাৰফেচ অফ সিপেজ ৱাটাৰক আমি কি বুলি কওঁ ফেৰেটিক লাইন বুলি কওঁ এতিয়া ফেৰেটিক লাইন কেনেকুৱা টাইপৰ থাকে আৰ্থেন ডেমত ডেট ইজ আৱাৰ নেচাৰত কি হয় পেৰাবেলিক হয় আমাৰ মনত ৰাখিব ওকে চ' ফ্ল' কেৰেক্টাৰিষ্টিক্সৰ বাবে কি হয় আমাৰ ফেৰেটিক লাইন ইন আৰ্থেন ডেম পেৰাবেলিক ইন নেচাৰ চ' ইতিমধ্যে মই 75 কুৱেশ্যন ডিছকাছ কৰিলোঁ চ' আপুনি যদি ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব আৰু পাৰিলে আপোনাৰ বন্ধু বান্ধৱীৰ মাজত শ্বেয়াৰ কৰিব ওকে চ' থেংক ইউ